আছে কিহত আছে কি পৰবিত আছে তেখেতক অতি সোনকালে বৈষ্কার কৰক নতুন উঠি অহা প্ৰজন্মৰ কোনোবা এজনক সেই দায়িত্ব দিবৰ কাৰণে মই অনুৰোধ জনাইছো মই এছ চি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিক এটা অনুৰোধ জনাইছো সিংহজিৎ হাজৰিকাক আমাৰ বিহালী আঞ্চলিকৰ যি পৰবিত আছে তেখেতক অতি সোনকালে মানে বৈষ্কার কৰিব লাগে যুৱক এজনক তাৰমানে সেই স্থানত দিব লাগে তেতিয়া আমাৰ বিহালী এছ চি ছাত্র সন্থাটো আগবাঢ়ি যাব বুলি ভাবিছো নহলে এছ চি ছাত্র সন্থাৰ নামত তেওঁ আমাৰ বিহালীখন অন্ধকাৰে নিয়াবৰ কাৰণে তেওঁ চিন্তা চৰ্চা চলাই আছে তেখেতৰ চকুত পোৱা নাই চাগে ইমান সুন্দৰকৈ আমাৰ গোটিয়ামাৰীত কাম কাজবিলাক হৈ আছে তেখেত এজন প্ৰকৃততে ক'বলৈ গ'লে এছ চিৰ কোনো মানে যোগ্য ব্যক্তিয়ে নহয় গতিকে মই এছ চি ছাত্র সন্থাক এটাই অনুৰোধ কৰিব বিচাৰিছোঁ তেখেতৰ নিচিনা যদি ব্যক্তিক এছ চি কিবা সংগঠন চলাবলৈ দিয়ে তেতিয়াহ'লে আমাৰ ভৱিষ্যত এছ চি জাতিটোৰ যে মানে অন্ধকাৰে যাব এইটো একেবাৰে খাটাং কিছুমান মানে যিটো পঞ্চায়তৰ দুৰ্নীতি বুলি কৈছে সেইটো মানি ল'ব নোৱাৰি এইকাৰণে কাৰণ দুৰ্নীতি হ'লে মানুহে বৰ্তমান মানুহে প্ৰতিবাদ কৰিলেহেঁতেন বা অন্য মানুহ ওলাই আহিলেহেঁতেন এজন বা দুজন মানুহে ক'লে যে দুৰ্নীতি হৈছে বুলি আমি মানি ল'ব নোৱাৰিম চৈত্ৰ দুখ আছে আৰু সেইটো মানে তেনেকুৱা মানুহৰ এইটো নিয়মেই আৰু মই এটা ক'বলগীয়া হৈছে তেওঁ যিখন মিডিয়াৰ বিষয়ে তেওঁ মিডিয়া বুলি কৈছে কিন্তু তেওঁ ছাৰ্ভিছত দিয়া মানুহখিনিয়ে ভুল কৰিছে আচলতে তাত মই এজন বৰ্তমান অনুসূচিত জাতিৰ লোক হয় কিন্তু তেওঁ যিখিনি কথা উত্থাপন কৰি আছে এইটো ভুল ধাৰণা কাৰণ আমাৰ ভটিয়ামাৰী পঞ্চায়তত নাম্বাৰ ওৱান নাম্বাৰত মানে কামখিনি বহুতো ভাল হৈ আছে আৰু চব ৰাইজে শলাগ লৈছে গতিকে তেওঁ এইটো যিখিনি কথা উলিয়াইছে গোটেইখিনি ভুৱা দুৰ্নীতি হোৱা নাই কাৰণ দুৰ্নীতি হোৱা হ'লে আমাৰ ৰাইজে মানে যুঁজাৰ কৰি ৰাইজে প্ৰতিবাদ কৰিলে হ'লে যে কামটো দুৰ্নীতি হৈছে গতিকে আপোনালোকে ভালদৰে কামটো কৰক আচলতে অনুসূচিত জাতি বুলি ক'লে আমি এজন অনুসূচিত জাতিয়ে মানে এজন যুৱক হয় গতিকে তেওঁ যিটো কথা উত্থাপন কৰিছে সেই কথাটোৰ লগত লাগে আমি বহুত লজ্জাজনক হৈছোঁ গতিকে তেওঁ যিখিনি ধন দাবী কৰিছে সেইখিনি আমি আচলতে বহুত লজ্জাজনকভাৱে আমি উপনীত হৈছোঁ।